অসম বিধানসভা অধ্যক্ষ তথা বিজেপিৰ জৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে আহন্ত 2021 নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবনে বিজেপিয়ে গোস্বামীক টিকেট দিবনে মঙলবাৰে মুখ খুলিলে হিতেন্দ্ৰনাথ গোস্বামী এয়া অসম বিধানসভাৰ অধ্যক্ষ তথা বিজেপিৰ জৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী এতিয়া প্ৰশ্ন হল আহন্ত 2021 নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবনে হিতেন্দ্ৰনাথ গোস্বামীয়ে এই প্ৰশ্ন মঙলবাৰে কৰা হল গোস্বামী প্রশ্ন করা হল দলে টিকট দিবনে 2021ত হিতেন্দ্রনাথ গোস্বামীক সাংবাদিকর প্রশ্নের উত্তরত গোস্বামীয়ে কলে নির্বাচন খেলা নেখেলাটো প্রথম তেওঁর কথা দ্বিতীয়তেহে দলে টিকট দিবনে নাই সেই প্রসঙ্গ মই ইলেকশন উঠিম উঠিম মই ডিসাইড করি নয় জানো প্রথম কথা আর পিছত দ্বিতীয় কথা হচ্ছে দলে বিচারিলে হে পারে আপনি এটা বর্তমান মই যেহেতু এটা কোনো দলত নাই গতিকে দলে বিচাৰি নিবিচাৰে মই নাজানো এই মুহূৰ্তলৈকে কিন্তু মই স্পীকাৰ হিচাপে নিৰপেক্ষ যিটো ভূমিকা পালন কৰিবলৈ মই যত্ন কৰিছোঁ এই কথাখিনি সদৰি কৰি এইবাৰ প্ৰসংগক্ৰমে হিতেন্দ্ৰনাথ গোস্বামীয়ে উল্লেখ কৰিলে অৱসৰৰ প্ৰসংগ যে যেনেকৈ সবৰ এটা ৰিটায়াৰমেণ্ট থাকে মই এইটো মোৰ পাৰ্চনেল অপিনিয়ন বুজা নাই সবৰ এটা ৰিটায়াৰমেণ্ট থকাটো ভাল কিন্তু বৰ্তমানলৈকে পলিটিচিয়ানৰ কোনো ৰিটায়াৰমেণ্ট এই যে মুহূৰ্ততে নাইতো গতিকে চলি আছে মই এনেকৈ এটা ফিল কৰোঁ কিছুমান কথা কিন্তু এইবিলাক কথা মই এনেকৈ পাতিব বিচৰা নাই এইটো মোৰ পাৰ্চনেল কেতিয়াবা মোক আপুনি সুধিব মই আপোনাৰ কথা পিছে কিয় উল্লেখ করলে অবসরের প্রসঙ্গ রাজনীতির পর অবসর লোব নাকি গোস্বামীয়ে গোস্বামীয়ে কলে সকলোরে অবসরের একটা সময় থাকা উচিত যুক্তি দি কলে আমেরিকাত দুবারহে নির্বাচন খেলিব পারে আমেরিকাত দুবারহে পারে পারে না কিন্তু এটা বড় কন্ট্রোভার্সিয়াল কথা এই কথা কই অধ্যক্ষ গোস্বামীয়ে মহিলার আসন সংরক্ষণের কথাও উল্লেখ করে অবশ্যই এয়া তেওঁৰ ব্যক্তিগত মতামত বলিহে স্পষ্ট করে ইয়াৰ বাবে সকলো ৰাজনৈতিক দলে সিদ্ধান্ত ল'ব লাগিব বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰশাসনত পৰিণত বৃদ্ধ পেঞ্চন আঁচনি টংলাৰ কুকুৰাকাটা গাঁৱৰ অধিক সংখ্যক বৃদ্ধ লোকে বঞ্চিত এই আঁচনিৰ পৰা চৰকাৰী কাৰ্যালয়ে দুৱাৰে দুৱাৰে ঘূৰি ফুৰিও পেঞ্চনৰ মুখ নেদেখিলে হালোৱা সজোৱা লোকসকলে প্ৰশাসনত পৰিণত বৃদ্ধ পেঞ্চন আঁচনি ওদালগুৰি জিলাৰ টংলাৰ কুকুৰাকাটা গাঁৱৰ এইসকল বৃদ্ধ বৃদ্ধা এওঁলোকৰ মাজত আছে 90 বছৰ বয়সৰো ঊৰ্ধৰ বৃদ্ধ কিন্তু এইসকল লোক বঞ্চিত বৃদ্ধ পেঞ্চন আঁচনিৰ পৰা আপোনাৰ নামটো আপুনি বৃদ্ধ পেঞ্চন পাইছে নাই কিমান বছৰ হ'ল বয়স 70 নাই পোৱা আপোনাৰ পাইছে পোৱা নাই আপুনি পোৱা নাই আপুনি পাইছে পোৱা নাই স্যার কোনো পোৱা নাই ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথ নিউজ 18 অসম নৰ্থ ইষ্ট ড্ৰাগছৰ কৰাল কাষত গুৱাহাটী মহানগৰী ড্ৰাগছ আসক্ত হোৱাৰ পাছত সেই সাম্ৰাজ্যৰ পৰা পুনৰ ঘূৰি অহাটো যথেষ্ট কঠিন ড্ৰাগছৰ সাম্ৰাজ্যৰ পৰা আকৌ নতুন পৃথিৱীলৈ ঘূৰি অহা দুজন যুৱকক নুনমাটি আৰক্ষীৰ বিশেষ উপহাৰ ড্ৰাগছৰ কৰাল গ্ৰাহত গুৱাহাটী মহানগৰী ড্ৰাগছ আসক্ত হৈ সৰ্বস্ব হেৰুৱাইছে বহু যুৱক যুৱতীয়ে বিপদগামী যুৱ প্ৰজন্মক সুস্থিৰ অৱস্থালৈ ঘূৰাই আনিবলৈ নুনমাটি আৰক্ষীৰ ব্যতিক্ৰমী পদক্ষেপ মন কৰক এই দুজন যুৱকলৈ এই দুজন ড্ৰাগছ আসক্ত যুৱকে বিগত কেইবাবছৰ ধৰি সেৱন কৰি আহিছিল ড্ৰাগছ এই আসক্তিৰ বাবে ঘৰৰ সকলো আচবাব বিক্ৰী কৰিছিল যুৱক দুজনে ফলত বিপাঙত পৰিছিল পৰিয়ালটো উপায়ন্তৰ হৈ এই দুই যুৱকক পৰিয়ালটোলৈ পঠিয়াইছিল ৰিহেবিলিটেশ্যন চেণ্টাৰলৈ কেইমাহমান চিকিৎসা লাভ কৰাৰ পিছত সুস্থিৰ অৱস্থালৈ ঘূৰি আহিল এই দুই যুৱক নিজে ড্ৰাগছ বৰ্জন কৰাই নহয় নিজৰ অভিজ্ঞতাৰ আধাৰত আন ড্ৰাগছ আসক্ত যুৱকসকলকো জনালে ড্ৰাগছ সেৱন নকৰাৰ আহ্বান যুৱক দুজন সুস্থ সুস্থিৰ হ'ল ঠিকেই কিন্তু দুই যুৱকক সংস্থাপন কৰি দিয়াৰ বাবে পৰিয়ালৰ হাতত নাছিল ধন যুৱক দুজনক সহায়ৰ বাবে আগবাঢ়ি আহিল নুনমাটি আৰক্ষী আৰু নুনমাটি কেন্দ্ৰীয় নাগৰিক সমিতি নুনমাটি সংমণ্ডলৰ SP নীলোৎপল ডেকাই নুনমাটি কেন্দ্ৰীয় নাগৰিক সমিতিৰ সহযোগত যুৱক দুজনক কৰি দিলে সংস্থাপনৰ ব্যৱস্থা নুনমাটি আৰু নাৰেঙ্গী ষ্টেচনৰ সমীপত যুৱক দুজনক খুলি দিলে চাহ আৰু মমৰ বিপণী লগতে আন এজন অতি দৰিদ্ৰ পৰিয়ালৰ দিব্যাংগ ব্যক্তি নাৰেঙ্গীৰ ফৰেষ্ট গেটৰ নিবাসী পৰিমল দাসকো ফৰেষ্ট গেটত চাহ আৰু মমৰ দোকান খুলি দি কৰি দিলে সংস্থাপনৰ ব্যৱস্থা
আজি এটা সহায় কৰিছো মই আৰু দেখেতে আমাৰ আঠু লৈছে মই ভাবিছো অনাগত যে বা পাঁচ বছৰ পিছত মই আহোঁ নিশ্চয় মই ভাবোঁ যে সঞ্জীৱ ডেকাক যিখন আমি ক্ষুদ্ৰ ব্যৱসায় কৰি দিছোঁ নিশ্চয় এটা বৃহৎ ব্যৱসায়লৈ তেখেতে ৰূপান্তৰিত কৰিব পাৰিব বুলি মোৰ বিশ্বাস হয় আজি সঞ্জীৱ ডেকাই মোক গামোচা পিন্ধাইছে আৰু মই সঞ্জীৱ ডেকাই এটা কথাই কৈছোঁ মই আহিলে এই গামোচাখন সঞ্জীৱ ডেকাক আকৌ ঘূৰাই দিম সৰ্বোচ্চ হেৰুৱায়ো আত্মবিশ্বাস হেৰুৱা নাই এই দুই যুৱকে নুনমাটিৰ পৰা অজয় বৰ্মন নিউজ 18 নৰ্থ ইষ্ট বিজেপি দলৰ চৰকাৰৰ বিৰুদ্ধে হুংকাৰ মেজ কছাৰী জাতীয় পৰিষদৰ মেজ কছাৰীসকলক স্বায়ত্ত শাসন প্ৰদানৰ দাবীত ডিগবৈত সংবাদমেল পাতি বিজেপি চৰকাৰে মিথ্যাচাৰৰ আশ্ৰয় লোৱাৰ অভিযোগ আনি সমালোচনা কৰে মেজ কছাৰী জাতীয় পৰিষদে নিৰ্বাচনৰ পূৰ্বে আকৌ তীব্ৰতৰ হৈ উঠিছে জনগোষ্ঠীয় বিক্ষোভ কাৰোবাক লাগে জনজাতিকৰণ কাৰোবাক লাগে স্বায়ত্ত শাসন বিগত চাৰে চাৰি বছৰে মেজ কছাৰীক স্বায়ত্ত শাসন প্ৰদান নকৰাত ক্ষুণ্ণ হৈ পৰিছে মেজ কছাৰী জনগোষ্ঠীৰ সংগঠন চলিত বিধানসভা অধিৱেশনত যদি স্বায়ত্ত শাসন প্ৰদান নকৰে আগন্তুক নিৰ্বাচনত বিজেপি দলক সম্পূৰ্ণৰূপে বৰ্জন কৰাৰ হুংকাৰ মেজ কছাৰী জনগোষ্ঠীৰ সংগঠন অসমৰ 14টা অনুসূচীভুক্ত জনগোষ্ঠী প্ৰায়বিলাককে অটনমাস কাউন্সিল প্ৰদান কৰা হ'ল কিন্তু সপ্তম স্থানত থকা মেজসকলক আজিৰ তাৰিখলৈকে স্বায়ত্ত শাসিত পৰিষদ প্ৰদান কৰা নহ'ল আমি এই চৰকাৰৰ প্ৰতি বহুত আশা কৰিছিলোঁ 19 চনৰ 25 জানুৱাৰী তাৰিখে তেখেতৰ বাসগৃহ তেখেতলোকৰ ব্ৰহ্মপুত্ৰ গেষ্ট হাউচত আমাক মেজ কছাৰীসকলক CM মুখ্যমন্ত্ৰী অফিচৰ পৰা পত্ৰযোগে নিমন্ত্ৰণ কৰি মাতি পঠালে আমি প্ৰায় 100 জনীয়া এটা মেজ কছাৰী দলে গৈ তাত উপস্থিত হ'লোঁ তেখেতে আমাৰ লগত আলোচনাত মিলিত হ'ল আৰু তাত WPTৰ সমস্ত অফিচ কমিশ্যনাৰকে আদি কৰি সমস্ত অফিচাৰ উপস্থিত আছিলে তাত স্পষ্টভাৱে WPT কমিশ্যনাৰকে আদি কৰি মুখ্যমন্ত্ৰীয়ে কৈছে যে মেজ কছাৰীসকলক অটনমাছ কাউন্সিল দিয়া হ'ব আনহাতে এমাহৰ ভিতৰত পৃথক কমতাপুৰ ৰাজ্য আৰু কোচ ৰাজবংশীসকলৰ জনজাতিকৰণৰ প্ৰক্ৰিয়া চৰকাৰে আৰম্ভ নকৰিলে তীব্র আন্দোলনৰ হুংকাৰ আগ্ৰাসৰ অকল আন্দোলনেই নহয় অহা নিৰ্বাচনত বিজেপিক উৎখাত কৰাৰো হুংকাৰ সংগঠনটো আগত বিধানসভা নিৰ্বাচনত আমি দিয়াৰ কাৰণে আমি অংগীকাৰবদ্ধ হৈছোঁ আৰু সেইকাৰণে এই সংবাদমেলৰ যোগেদি এই চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ অহা শীতকালীন অধিৱেশনত যদি তেখেতলোকে মেজ কছাৰীসকলক যদি অটনমাছ কাউন্সিল প্ৰদান নকৰে তেতিয়াহ'লে অহা বিধানসভা নিৰ্বাচনতো মেজ কছাৰীসকলে বৰ্জন কৰিব আৰু অসমৰ 10খন জিলাত যি মেজ কছাৰী জনগোষ্ঠীয়ে বসবাস কৰে এই 10খন জিলাৰ মেজ কছাৰী অধিকৃত প্ৰতিটো অঞ্চলত প্ৰতিখন গাঁৱত প্ৰতিটো বিধানসভা সমষ্টিত মেজ কছাৰীসকলে প্ৰতিবাদী আন্দোলন গ্ৰহণ কৰিব ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট বিতৰ্কত সোমাই পৰিছে বঙাইগাঁৱৰ টুলুঙীয়াস্থিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয় মহাবিদ্যালয়খনত লেবৰেটৰী এছিষ্টেণ্ট আৰু লেবৰেটৰী বিয়েৰাৰ নিযুক্তিৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ আনিছে স্বয়ং পৰীক্ষাৰ্থীসকলে বিতৰ্কত সোমাই পৰিছে বঙাইগাঁৱৰ টুলুঙীয়াস্থিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয় মহাবিদ্যালয়খনত লেবৰেটৰী এছিষ্টেণ্ট আৰু লেবৰেটৰী বিয়েৰাৰ নিযুক্তিৰ নামত ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ তুলিছে পৰীক্ষাৰ্থীসকলে এই অভিযোগ তুলি মহাবিদ্যালয়খনৰ অধ্যক্ষ গুণীন্দ্ৰ দাসক ঘেৰাও কৰে পৰীক্ষাৰ্থীসকলে পৰীক্ষাটো হৈছিলে যোৱা 4 ছেপ্টেম্বৰ তাৰিখে লেব বিয়েৰাৰ পদৰ বাবে প্ৰথম বিসংগতি হ'ল কোনো OMRC কোনো চিৰিয়েল নং কুৱেশ্যন পেপাৰ নাছিলে ডাইৰেক্টলি মানে যিটো জেৰস্কোপিত কুৱেশ্যনবিলাক মানে চপোৱা আছিলে আগতীয়াকৈ অধ্যক্ষগৰাকীৰ চহী কৰা আছিলে নিৰীক্ষকে কোনো চহী কৰা নাছিলে আৰু তাতে এটা কুৱেশ্যন হাতে লিখা আছিলে যিহেতু জেৰস্কোপিত তেনেকুৱা হাতে লিখা কুৱেশ্যন থাকিব নালাগে যোৱা 4 ছেপ্টেম্বৰত মহাবিদ্যালয়খনত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা ফটোষ্টেট আৰু হাতে লিখা প্ৰশ্নকাকতেৰে পৰীক্ষা পাতিছিল মহাবিদ্যালয়খনৰ অধ্যক্ষ গুণীন্দ্ৰ দাসে পৰীক্ষাৰ্থীসকলক প্ৰদান কৰা OMRC নাছিল কোনো ক্ৰমিক নম্বৰ একেদৰে পৰীক্ষাৰ্থীসকলক যোগান ধৰা বহীত আগতেই চহী কৰাৰ অভিযোগো তুলিছে পৰীক্ষাৰ্থীসকলে লক্ষণীয়ভাৱে নিযুক্তি প্ৰক্ৰিয়াৰ মূল দায়িত্ব থকা অধ্যক্ষ গুণীন্দ্ৰ দাসৰ নিজ পুত্ৰও এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল পুত্ৰক চাকৰি দিয়াৰ বাবে স্বয়ং অধ্যক্ষই নিযুক্তি প্ৰক্ৰিয়াত পক্ষপাতিত্বমূলক আচৰণ কৰা বুলি অভিযোগ তুলিছে পৰীক্ষাৰ্থীসকলে এই প্ৰক্ৰিয়াত দুৰ্নীতি প্ৰক্ৰিয়াত যিসকল ব্যক্তি জড়িত আছে এই ব্যক্তিসকলক তদন্তৰ জৰিয়তে তেওঁলোকক উপযুক্ত শাস্তি দিবৰ কাৰণে দাবী জনাইছোঁ আৰু ইয়াৰ এতিয়া গম পাইছোঁ যে যোৱা পৰীক্ষা আছিল 2 তাৰিখে আৰু 1 তাৰিখে ইয়াৰ সভাপতিক নিযুক্তি দিছে অধ্যক্ষ বা জিলা প্ৰশাসনক মই হয়তো উপৰোক্ত ব্যক্তি ইয়াতে জড়িত হৈ আছে ইয়াত দেখ প্ৰমাণ হৈ আছে নিযুক্তিৰ সমগ্ৰ প্ৰক্ৰিয়াৰ তদন্তৰ দাবী উত্থাপন কৰিছে বঙাইগাঁও জিলা আছু আৰু পৰীক্ষাৰ্থীসকলে বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা নিউজ 18 নৰ্থ ইষ্ট
আৰু চিটি 18ৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হৈছে খণ্ডক বিৰতিৰ। চিটি 18ৰ শেষ অংশলৈ ভাৰতীয় সেনা শব্দ দুটা যেন স্পন্দিত প্ৰতিজন ভাৰতীয়ৰ ভৰসা, যি নিজক উচৰ্গা কৰিব পাৰে দেশমাতৃৰ সেৱাত। এনে মহান সেৱাই যে হাত বাউলি মাতে এইখন অসম মুলুকৰ এখন অখ্যাত গাঁৱৰ তেজাল টেকাক। ক'ত আছে বিশেষ গাঁওখন? আহক চাওক। এজাক যুৱকে দৌৰিছে, শাৰীৰিক অনুশীলনত নামিছে। এই দৌৰৰ লক্ষ্য ভাৰতীয় সেনা। ভাৰতীয় সেনাত যোগদানৰ অনুশীলন এয়া। এই দৃশ্য গাঁওখনত সদায় সুলভ। প্ৰজন্মৰ পাছত প্ৰজন্ম কেৱল দৌৰিছে, মাথো দৌৰিছে। এই দৃশ্য কেৱল মাত্ৰ আজিৰ নহয়, প্ৰত্যেক বছৰে প্ৰত্যেক দিনেই এনেদৰে এইখন গাঁৱত অব্যাহত থাকে। ভাৰতীয় সেনাত মকৰল হ'বৰ বাবে প্ৰত্যেকজন সুঠাম যুৱকৰ অনুশীলন। দিনে নিশাই, পুৱা আবেলি কেৱল মাত্ৰ দৌৰে, কেৱল মাত্ৰ দৌৰে। আৰ্মি গাঁও, ভাৰতীয় সেনাত নিজকে আত্মনিয়োগ কৰাৰ স্বাৰ্থত উদ্ভৱ হৈ থাকে যোৰহাট শিৱসাগৰ সীমান্তৰ এইখন চিন্তামণিগড় গাঁৱৰ যুৱক। আপুনি হয়তো শুনি আচৰিত হ'ব, ভাৰতীয় সেনাত যোগদান এই গাঁওখনৰ এক পৰম্পৰাৰ দৰে হৈ পৰিছে। গাঁওখনৰ প্ৰতিটো পৰিয়ালতেই আছে একোজন ভাৰতীয় সেনাবাহিনীত নিযুক্ত জোৱান। প্ৰায় 70 চনৰ কথা, সেই সময়ত গাঁওখনৰ পৰিৱেশ আছিল কলীয়া পানী সদৃশ, নাই কোনো উন্নয়নৰ পৰশ। সেই সময়ৰ যুৱকসকলৰ বাবে স্বাৱলম্বন বুলিবলৈ গৰু ম'হ কেইটাৰ বাদে একোৱেই নাছিল। তেতিয়াই গাঁওখনৰ যুৱকসকলে লক্ষ্য কৰি ললে ভাৰতীয় সেনাত মকৰল হোৱাৰ, আৰু সেয়াই আৰম্ভণি। যিটো সময়ত ভৰ্তি হৈছিলোঁ সেই সময়ত আমাৰ অঞ্চলটো অতিকে পিছপৰা আছিল। আমি 1980 চনৰ জানুৱাৰী মাহত ভৰ্তি হৈছিলোঁ। 1997 চনৰ পেঞ্চন আহিছোঁ, ৰিটায়াৰ হৈছোঁ। গাঁওখনৰ আজি যদি 2গৰাকী জোৱানে অৱসৰ লৈছে, কাইলৈ 3জনে যোগদান কৰিছে ভাৰতীয় সেনাত। অৱসৰপ্ৰাপ্ত জোৱানসকলে উৎসাহিত কৰে গাঁওখনৰ উঠি অহা প্ৰজন্মক। এনেদৰে চোতালত বহি ভাগ বটোৱাৰা কৰে তিতা মিঠা অভিজ্ঞতাবোৰ। যুৱচামৰ হৃদয়ত ৰোপণ কৰে ভাৰতীয় সেনা হোৱাৰ গৌৰৱ। গতিকে আজি আমাৰ প্ৰজন্মখিনি যিটো চেষ্টা কৰিছে প্ৰত্যেকে দেশ সেৱা কৰিবলৈ যাবলৈ, সন্ধিয়া হোৱাৰ লগে লগে ৰাস্তাত আমি চলিবলৈ সুবিধা নহয়, তেওঁলোকে যিটো অহৰহ চেষ্টা কৰি আছে উদ্যমেৰে তেওঁলোকে দেশ সেৱা কৰিবলৈ আগবাঢ়িছে। গতিকে আমি ৰিটায়াৰ মানুহখিনিয়ে এইটোকেই ভাবিছোঁ যে তেওঁলোকে আমাৰ দৰেই দেশ সেৱা কৰিবলৈ। কেৱল সিমানেই নহয়, গাঁওখনলৈ বিয়া হৈ অহা বোৱাৰীসকলেও গৌৰৱবোধ কৰে গাঁওখনলৈ আহি। বীৰ দৰ্পে চিনাকি দিয়ে সেনা জোৱানৰ পত্নীয়ে। মই নিজ অত্যনক মোৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰ মানুহজন আৰ্মিত থাকে, লাডাখত থাকে, তেওঁক মই বহুত গৌৰৱান্বিত তেওঁক লৈ। কেলৈ কৈছোঁ, দেশৰ হকে এজন আৰ্মি হেৰি কৰিছেগৈ, মই বহুত মই সুখী তেওঁক লৈ। আৰু মই বিয়া হৈ আহিছোঁ শিৱসাগৰ বগীদলৰ পৰা, মই এই গাঁওখনৰ পৰিস্থিতিলৈ মই বহুত গৌৰৱান্বিত। প্ৰায় 840টা পৰিয়ালৰ বৃহৎ গাঁওখনক আজি আৰ্মি গাঁও বুলিয়েই চিনি পায়। সঁচাই যেন গৌৰৱৰ কথা। চিন্তামণিগড়ৰ এই গৌৰৱৰ ধাৰাবাহিকতা অক্ষুণ্ণ থাকক পুৰুষৰ পৰা পুৰুষলৈ, যুগৰ পৰা যুগলৈ। কেমেৰাত পূৰ্ণ বিকাশৰ সৈতে টিয়কৰ পৰা দিগন্ত হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট। চৰকাৰী আঁচনিৰ অধীনৰ শিশু উদ্যান নিৰ্মাণত ব্যাপক খেলিমেলি। শিশু উদ্যান নিৰ্মাণৰ নামত বৃহৎ পুঁজি অপব্যয় কৰিলে এখন পঞ্চায়তে। ক'ত সংঘটিত হৈছে এই বিয়াগুম কেলেংকাৰী? আহক চাওক। প্ৰথমে নিৰ্মাণ হ'ল শিশু উদ্যান। উদ্যানত ভৰোৱা হ'ল 4.5 লাখ টকাৰ মাটি। তাৰপিছত স্থাপন হ'ল 7.5 লাখ টকাৰ পকী দেৱাল। সকলো কাম নিয়াৰিকৈ হৈ আছিল। স্থানীয় লোকে আশা পালি আছিল সন্তানে খেলিবলৈ পাব আটক ধুনীয়া উদ্যানত। কিন্তু হঠাৎ কাৰ জানো ঘটিল মতিভ্ৰম, উফৰি গ'ল শিশু উদ্যানৰ আঁচনি। নতুনকৈ লোৱা হ'ল বৃক্ষৰোপণ আঁচনি। ৰোপণ কৰা হ'ল 200টা চেগুন পুলি। গছ ৰোৱাত আপত্তি নাই, কিন্তু ৰাইজৰ প্ৰশ্ন, কাষতে থকা মুকলি পথাৰ এৰি শিশু উদ্যানৰ স্থানত কিয় ৰোপণ কৰিবলগীয়া হ'ল গছ? যদি চেগুন পুলি ৰুই অৰণ্য সৃষ্টি কৰিবলগীয়া আছিল,
কিয় পকীবেড়া নির্মাণ আর মাটি ভর্তির নামত অপব্যয় করা হল 12 লাখ টাকার অধিক সরকারি ধন। এইটো হেৰি হৈছে, ইয়াত চিলড্রেন পার্কৰ পৰা গৈ পেলাই ইয়াত বৃক্ষ ৰোপণ কৰিছে, আমি কোনো ৰাইজে গম পোৱা নাই। গতিকে আমি এটাই কথা কওঁ যে এই চিলড্রেন পার্কখন হ'ব লাগে। আৰু মই ইপিনে সিপিনে শুনা মতে গম পাইছোঁ যে ইয়াৰ জিলা পৰিষদ মহোদয়ে কি কৰিছে, ইয়াত চিলড্রেন পার্ক হ'ব নালাগে বুলি তেখেতে বিধায়ক মহোদয়ক অৱগত কৰিছে। শোণিতপুৰৰ মিছামাৰীত চৰকাৰী আঁচনিৰ নামত চলিছে এনে ধন সৰকোৱাৰ ফন্দি। মিছামাৰী গাঁও পঞ্চায়তে চতুর্দশ বিত্তীয় আয়োগ আঁচনির যোগেদি নবিল পথার গাঁত শিশু উদ্যান নির্মাণ করেছিল, যদিও এতিয়া পূর্বর আঁচনির পরাই নতুনক বৃক্ষরোপণ আঁচনির নামত পাঙিছে ধন সরকার ফন্দি। এই কার্যত হতচকিত হয়ে পড়ছে স্থানীয় রাইজ। ভিতর সেগুনের পুলি রুই দিছে, গছর পুলি। আচ্ছা, ইমান টকা গছর পুলি রোবর কারণে অপব্যয় কিয় করলে? মিছামাৰীৰ হরেণ ভূমিজ, নিউজ 18 অসম, নর্থ ইষ্ট। গ্রাহকক মাধমাহ সোধাই বজাৰ হুৰাহুৰে বাঢ়িছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম। আকাশলংকীৰ মূল্যবৃদ্ধি ৰোধ কৰাত সম্পূৰ্ণ ব্যৰ্থ হৈছে ৰাজ্য চৰকাৰ। আৰু ইফালে অস্বাভাৱিক মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো চিটি 18ৰ পৰা। নমস্কাৰ। বজাৰত হুৰাহুৰে বাঢ়িছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম। অস্বাভাবিক মূল্যবৃদ্ধির বিরুদ্ধে রাজ্যজুড়ি প্রতিবাদ। আলু পিঁয়াজের পর কণী মিঠাতেল সকল সামগ্রীর দাম বড়ার সময়তেই আত্মসমর্পণ করেছে যোগান মন্ত্রী। নভেম্বর নাহে ভাল দিন। পিঁয়াজ মূলত নাসিকত উৎপন্ন, 50% পিঁয়াজ নাসিকতে উৎপন্ন। এই যাওয়া কেদিনমান তারমানে যুক্ত পানি তাত হয়েছে, প্রায় 8-10 দিন তাদের পানি হয়েছে, তার মানে এটা এটা ফসল এটা তাত হয়ে আছে। এই ফসলটো তারমানে নভেম্বরত এই বস্তুটা তারমানে চয়ন করলো, কিন্তু এই ফসলখানি গোটেখানি নষ্ট হয়েছে, যার ফলত এবার তারমানে পিঁয়াজের নাটনি হওয়ার একটা পূর্ণ সম্ভাবনা আছে। মূল্যবৃদ্ধির জুয়ে সমানে দহিছে ব্যবসায়ীর লগতে গ্রাহকক, প্রভাব পড়ছে সর্বস্তরত। আজি মানে আলু আর পিঁয়াজের দামটো বাড়িয়ে আছে। এইটো আপনার আগ্রাটো আনিছো আজি 36 আলু, আর এইটো আনিলো 32 বাঙাল আলু দিয়ে। এনেকুৱা দাম হৈ আছে, সদায় আছে। পিঁয়াজ আনিলো আপোনাৰ 38-39 এনেকৈ যায় আছে। গোটেইটো কৰিবই গ্ৰাহকতে, সব ডেইলি যদি আলু আৰু পিঁয়াজৰ দামটো এনেকৈ বাঢ়িয়ে আছে, আমাৰ বিক্ৰী কৰাটো অসুবিধা হৈ আছে। কেন্দ্ৰীয় চৰকাৰে প্ৰণয়ন কৰিলে খাদ্য সুৰক্ষা সংশোধনী আইন আৰু কৃষক আইন। এতিয়াৰে পৰা অত্যাৱশ্যকীয় সামগ্ৰী নহয় চাউল দাইল মিঠাতেলৰ দৰে সামগ্ৰীও, আৰু তাৰ পিছতেই একে ৰাতিতে যেন নিয়ন্ত্ৰণহীন হৈ পৰিল বজাৰ। কেন্দ্ৰীয় চৰকাৰৰ এই নীতি তথা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যজুৰি সাব্যস্ত হল প্ৰতিবাদ। ACYCPৰ মহানগৰ সমিতিয়ে মহানগৰীৰ আমবাৰীত সাব্যস্ত কৰে প্ৰতিবাদ, দাহ কৰে যোগান মন্ত্ৰীৰ প্ৰতিকৃতি। চৰকাৰখনে আমাক দুই ফালৰ পৰা মাৰি আছে। আজি লকডাউনৰ ফলত অসমৰ জনসাধাৰণ কৰ্মহীনতাত ভুগি আৰ্থিক সংকটত ভোগ কৰি থকাৰ সময়তে অত্যাৱশ্যকীয় সামগ্ৰীৰ ইমানেই মূল্য বৃদ্ধি কৰিছে যে আজি সাধাৰণ জনতা চলিব নোৱাৰা অৱস্থা সৃষ্টি হৈছে। যোগান দিয়া সম্পূৰ্ণ নিৰ্লিপ্ত। ৰাজপথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰা আটাইকেইগৰাকী প্ৰতিবাদকাৰীক আটক কৰে পানবজাৰ আৰক্ষীয়ে। মহানগৰীৰ দৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰে ACYCPয়ে। উজনিৰ পৰা নামনিলৈ, ডিগবৈ তিনিচুকীয়া নাহৰকটীয়াৰ পৰা মঙলদৈ নলবাৰীলৈ বিভিন্ন স্থানত দেখা গ'ল প্ৰতিবাদ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। সূর্য সিমেন্ট।